নমস্কাৰ, মানে আজিৰ আমেদ দিনটোৰ আৰম্ভণিতে এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছোঁ। কংগ্ৰেছ নেতা ৰাণা গোস্বামীৰ এটা মন্তব্য এতিয়া জোকাৰিছে ৰাজ্যৰ ৰাজনীতি আৰু খৰব হৈছে বিজেপিৰ মহিলা মৰ্চা। ৰাণা গোস্বামীয়ে এজন জ্যেষ্ঠ বিধায়কে কোৱা বুলি কৈ মন্তব্য কৰিছিল যে বিজেপিৰ যিসকল নেত্ৰী আছে, বিজেপিৰ যিসকল মহিলা কৰ্মী আছে, তেওঁলোকে স্বামী থকাৰ পিছতো আন পুৰুষৰ সৈতে দৈহিক সম্পৰ্কত লিপ্ত হয়। এই মন্তব্য কৰাৰ পাছতে এতিয়া বিজেপিৰ মহিলা মৰ্চাই তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে। মহিলাক লৈ কংগ্ৰেছ নেতাৰ এই যে অশালীন মন্তব্য, এই অশালীন মন্তব্য এতিয়া ৰাজ্যৰ ৰাজনীতিত আলোড়নৰ সৃষ্টি কৰিছে। বিজেপিৰ মহিলা মৰ্চাই দাখিল কৰিছে ইখনৰ পাছত সিখন এজাহাৰ তেওঁলোকৰ ক্ষোভ কংগ্ৰেছ নেতা ৰাণা গোস্বামীৰ বিৰুদ্ধে। ৰাণা গোস্বামীৰ বিৰুদ্ধে বিজেপিৰ যিসকল মহিলা নেতৃকৰ্মী আছে, সেই মহিলাসকলে ক্ষোভ প্ৰকাশ কৰিছে। কোনো কাৰণতে ৰাণা গোস্বামীক ক্ষমা নকৰে বুলি হুংকাৰ প্ৰদান কৰিছে বিজেপিৰ মহিলা কৰ্মীসকলে। অসমৰ মহিলাসকলৰ ওচৰত ৰাণা গোস্বামীয়ে ক্ষমা খুজিব লাগিব বুলি দাবী কৰিছে কৰ্মীসকলে। হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যুত্তৰ দিবলৈ গৈ মহিলাক অপমান কৰা বুলি অভিযোগ উত্থাপন কৰা হৈছে। বিজেপি দলৰ মহিলা কৰ্মী পৰপুৰুষৰ লগত সম্পৰ্কত থাকে বুলি অশালীন মন্তব্য কৰিছিল ৰাণা গোস্বামীয়ে। এই অভিযোগ উত্থাপন কৰিছে মহিলা কৰ্মীসকলে। শিৱসাগৰতো গৰজি উঠিছে বিজেপিৰ মহিলা কৰ্মীসকল, মৰ্চাৰ সদস্যাসকল। মহিলাক লৈ কংগ্ৰেছ নেতাৰ যি মন্তব্য আছিল, তেওঁ কৈছিল যে জ্যেষ্ঠ বিধায়ক এগৰাকীয়ে তেওঁক কৈছে যে বিজেপিৰ যিসকল মহিলা নেত্ৰী, যিসকল কৰ্মী আছে, মহিলা কৰ্মী আছে, তেওঁলোকে স্বামী থকাৰ পাছতো পৰপুৰুষৰ সৈতে দৈহিক সম্পৰ্কত লিপ্ত হয় বুলি মন্তব্য কৰিছিল কংগ্ৰেছ নেতা ৰাণা গোস্বামী। আৰু তাৰ পাছতে তীব্ৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে কংগ্ৰেছ নেতাগৰাকীৰ বিৰুদ্ধে। অসম কংগ্ৰেছৰ কৰ্মদল যি উপসভাপতি, কাৰ্যকৰী সভাপতি, তেখেতে যিটো মানে আমাৰ শিৱসাগৰ জিলা মহিলা মৰ্চা মহিলাসকলক লৈ পিনে, বিজেপিৰ মহিলাসকলক লৈ যিটো কৈছে, সেইটো আমি কোনো কাৰণতে মানি ল'ব নোৱাৰোঁ। কিয়নো তেখেতে স্পষ্টীকৰণ দিয়া নাই কোনে কৈছে কি কৈছে। আমাৰ বিজেপিৰ মানুহে কৈছে বুলি কৈছে, কিন্তু তেখেতে আমাক কোৱা নাই। সেয়েহে আমি আজি আমাৰ শিৱসাগৰ জিলাৰ আমাৰ যি আমাৰ থানা, সদৰ থানা আছে, তাত আমি তেখেতৰ হৈ পিনে এখন এজাহাৰ দাখিল কৰিম। আৰু আমাৰ আইনে হেৰি আইনে বিচাৰ কৰিব। মুঠতে আমাক মানে তেওঁৰ মানে বিচাৰটো লাগে। কিয় এনেকৈ ক'লে মহিলাসকলক অপমানিত কৰা হৈছে, যিহেতু আমাৰ বিজেপিৰ সকলো মহিলাকে সাঙুৰ খাই পৰিছে, সাঙুৰ খাই তেওঁ সেইটো মন্তব্য আগবঢ়াইছে। যিহেতু আমাৰ শিৱসাগৰত আহি তেওঁ প্ৰেছ মিট দি এইখিনি কথা ক'বলৈ ইমান সাহস ক'ত পালে? আৰু আমাৰ মহিলাসকলক সুধি আছে ইমান বেয়া এটা অশ্লীল মন্তব্য কিয় দিব তেওঁ? আমি কোনো কাৰণতে সেইটো মানি ল'ব নোৱাৰোঁ। তাৰমানে কি, মহিলাসকলে ৰাজনীতিলৈ আহিব নোৱাৰিব নেকি? মহিলাসকলে ৰাজনীতি কৰিব নোৱাৰিব নেকি? এতিয়া আমাৰ চৰকাৰখনে 50% যিহেতু আমাক মহিলাসকলৰ কাৰণে সংৰক্ষিত কৰিছে, সেয়েহে আমি মহিলাসকল ওলাই আহিবই লাগিব। তেওঁ যিটো মন্তব্য দিছে, এনেকৈ হ'লে মহিলাসকলে ওলাই আহিবলৈকে ভয় খাব। তেওঁৰ মতে মানে এনেকুৱা হৈছে যে মহিলাই ৰাজনীতি কৰিলে মানে কাৰোবাৰ লগত থকা এনেকুৱা, সেইটো কি কাৰণত তেওঁ কি যুক্তিত ক'ব? তেওঁৰ ওচৰত যদি কিবা প্ৰমাণ আছে, তেওঁ প্ৰমাণ দিয়ক আৰু প্ৰমাণ দাঙি ধৰক। আমি সেইটোৱে বিচাৰিছোঁ আৰু আমি উচিত তদন্ত হোৱাটো বিচাৰোঁ। এগৰাকী মহিলাৰ, মই শিৱসাগৰ জিলা মহিলা মৰ্চাৰ সাধাৰণ সম্পাদিকা হিচাপে, আমাৰ জিলাৰ মহিলা মৰ্চাৰ সকলো সতীৰ্থবৃন্দ হৈ আমি আজি আমাৰ শিৱসাগৰ সদৰ থানাত এখনি আমি এজাহাৰ আমি দাঙি ধৰিম, তাত দাখিল কৰিম। আৰু আমি সম্পূৰ্ণ আইনৰ ওপৰত বিশ্বাস আছে আমাৰ, আৰু আইনৰ প্ৰতি আমাৰ সম্পূৰ্ণ সঁহাৰি আছে। আৰু এই যিটো তেওঁ বাৰ্তা প্ৰেৰণ কৰিছে, সেই তাৰ বাবে তেওঁক ক্ষমা খুজিবই লাগিব, নহ'লে কিন্তু আমি তেওঁ কোনো কাৰণতে মানি নলওঁ। আৰু বিজেপি মহিলা বুলি নহয়, সম মহিলাকে তেওঁ মহিলাক সাঙুৰ খাই কৰিছে যিটো কথা তেওঁ কৈছে, মহিলাসকলক সাঙুৰ খাই কৈছে যে মহিলাসকলে বিজেপিলৈ বা মানে ৰাজনীতিলৈ আহিলে মানে পৰপুৰুষৰ লগত যিটো সহবাসৰ কথা কৈছে, সেইকাৰণে তেওঁ সকলো মহিলাকে, অকল আমাৰ মহিলা মৰ্চাৰ বিজেপি বুলি নহয়, সকলো মহিলাকে তেওঁ ক্ষমা খুজিব লাগিব।